দেশজুৰি কোভিড মহামাৰীৰ ভয়াবহ আতংক মিনি লকডাউনত এক প্ৰকাৰ পম্বন্দী জনতা কোভিড প্ৰটকলে স্তব্ধ কৰিছে বেপাৰ বাণিজ্য বৃদ্ধি হৈছে নিবনুৱা বিপৰ্যস্ত এতিয়া অৰ্থনীতি কিন্তু এনে বিপৰ্যয়ৰ মাজতে জুলাই মাহৰ প্ৰথম দুটা দিনতে মূল্য বৃদ্ধি কৰা হ'ল কেইবাবিধো অত্যাৱশ্যকীয় সামগ্ৰীৰ এনে মূল্য বৃদ্ধিৰ বোজা প্ৰত্যক্ষভাৱে পৰিছে আপোনাৰ মোৰ দৰে সাধাৰণ লোকৰ ওপৰত চাওকচোন কোভিডে বিপৰ্যস্ত কৰা জনতাৰ ওপৰত মাধমাৰ সোধাই কি সামগ্ৰীৰনো মূল্য বৃদ্ধি ঘটিল অভাৱনীয় হাৰত এল পি জি চিলিণ্ডাৰৰ মূল্য বৃদ্ধি আজিৰে পৰা ৰাজ সাহাৰ্য মুক্ত ঘৰুৱা এল পি জি চিলিণ্ডাৰৰ দাম 25 টকাকৈ বৃদ্ধি কৰা হৈছে ইয়াৰ বিপৰীতে ৰাজ সাহাৰ্য চিলিণ্ডাৰৰ দাম 76 টকাকৈ বৃদ্ধি কৰা হৈছে চলিত বছৰৰ জানুৱাৰী মাহত 14 কেজি 2 টন ঘৰুৱা চিলিণ্ডাৰৰ দাম আছিল 694 টকা এক ফেব্ৰুৱাৰীত এই দাম 719 টকালৈ বৃদ্ধি কৰা হয় পুনৰ 15 ফেব্ৰুৱাৰীত ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 769 টকালৈ বৃদ্ধি কৰা হয় 25 ফেব্ৰুৱাৰীত এই মূল্য 794 টকালৈ বৃদ্ধি কৰা হয় ইফালে মাৰ্চ মাহত মূল্য বৃদ্ধি ঘটি একোটা ঘৰুৱা চিলিণ্ডাৰৰ হয় 819 টকা এক জুলাইত এই মূল্য 844 টকালৈ বৃদ্ধি কৰা হয় আমূলে বঢ়ালে গাখীৰৰ মূল্য এইফালে 1 জুলাইৰ পৰা আমূল ব্ৰেণ্ডৰ সকলো ধৰণৰ গাখীৰ আৰু গাখীৰৰ পৰা উৎপাদিত সামগ্ৰীৰ দাম বৃদ্ধি কৰা হৈছে আমূলে প্ৰতি পেকেট গাখীৰৰ দাম 2 টকাকৈ বৃদ্ধি কৰিছে দেশত অভাৱনীয় হাৰত পেট্ৰল ডিজেলৰ লগতে অন্য সামগ্ৰীৰ দাম বৃদ্ধিৰ বাবে আমূল ব্ৰেণ্ডৰ গাখীৰৰ দাম বৃদ্ধি কৰা হয় বুলি জানিব পৰা গৈছে এইবাৰ বেংকবোৰেও বঢ়ালে চাৰ্ভিচ টেক্স আজিৰে পৰা বহু বেংকে বৃদ্ধি কৰিলে চাৰ্ভিচ টেক্স ষ্টেট বেংক অৱ ইণ্ডিয়াৰ গ্ৰাহকসকলে এতিয়াৰে পৰা মাত্ৰ 4 বাৰহে এটিএমৰ পৰা বিনামূল্যে টকা উলিয়াব পাৰিব অধিক টকা উলিয়ালে প্ৰতিবাৰত 50 পইচা আৰু জি এছ টি ভৰিব লাগিব তদুপৰি এছ বি আইৰ ছেভিং একাউণ্ট থকা গ্ৰাহকসকলে এতিয়াৰে পৰা মাত্ৰ 10খন চেকহে ব্যৱহাৰ কৰিব পাৰিব অতিৰিক্ত 10খন চেক থকা 1খন চেকবুকৰ বাবে গ্ৰাহকে 40 টকা আৰু জি এছ টি ভৰিব লাগিব 25 চেকমুক্ত 1খন চেকবুকৰ বাবে গ্ৰাহকে 70 টকা আৰু অতিৰিক্ত জি এছ টি টেক্স ভৰিব লাগিব ইফালে এক্সিছ বেংকে বঢ়ালে এছ এম এছ এলাৰ্টৰ মূল্য দেশৰ আগশাৰীৰ বেংক প্ৰতিষ্ঠান এক্সিছ বেংকে এতিয়াৰে পৰা প্ৰতিটো এছ এম এছ এলাৰ্টৰ বাবে 25 পইচা নিৰ্ধাৰণ কৰিছে ইয়াৰ আগতে এক্সিছ বেংকে এছ এম এছ এলাৰ্টৰ বাবদ মাত্ৰ বাবে 5 টকা নিৰ্ধাৰণ কৰিছিল এফালে কোভিড প্ৰটকলে পণবন্দী কৰিছে সাধাৰণ জনতাক আৰু আনফালে অত্যাৱশ্যকীয় সামগ্ৰীৰ অভাৱনীয় মূল্য বৃদ্ধি দুয়োটা ক্ষেত্ৰতে বিপৰ্যস্ত হৈ পৰিছে সাধাৰণ জনতা কেমেৰা পাৰ্চন চিত্ৰৰ সৈতে প্ৰবীণ ঠাকুৰীয়া নিউজ টাইম অসম